চনৰ তৰফৰ পৰা হেল কেম্প এটা অৰগেনাইজ কৰা গৈছে আৰু ইয়াত সহযোগ কৰিছে আমাৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় আৰু লগতে আমাৰ জইন ডিৰেক্টৰ হেল্থ ছাৰ্ভিছৰ অফিচৰ তৰফৰ পৰা আৰু এই কেম্পত আমাৰ কৰ্মচাৰীসকলৰ পৌৰ নিগমৰ কৰ্মচাৰীসকলৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিনামূলীয়া মাল্টিভিটামিন জিংক টেবলেট আৰু লগতে দুখনকৈ মাস্ক তেওঁলোকক বিতৰণ কৰা হ'ব আৰু লগতে কিবা যদি অসুবিধা মানে তেখেতৰ পৰীক্ষা নিৰীক্ষাত ওলায় তেতিয়াহ'লে আমাৰ আয়ুক্ত মহোদয়ে সভাৰ আৰম্ভণিতে কৈ থৈ গৈছে তেখেতসকলৰ চিকিৎসাৰ ব্যৱস্থা আমাৰ পৌৰ নিগমৰ ফালৰ পৰা কৰা হ'ব এতিয়ালৈকে আমাৰ প্ৰায় 100 জনমান কৰ্মচাৰীয়ে স্বাস্থ্য পৰীক্ষা কৰিছে আৰু তাৰ লগতে আমাৰ এতিয়া আজি এইবাৰ অতি কমেও 800 জন কৰ্মচাৰীৰ স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে আজিৰ এই কেম্পটোত।